সেইদিনাখন মাতৃ দিৱসৰ দিনা মই এটা পোষ্ট লিখিছিলোঁ মাতৃসকলৰ ওপৰত কিন্তু সেই মাতৃৰ আগত এটা শব্দ লিখিছিলোঁ প্ৰকৃত শব্দটো প্ৰকৃত মাতৃ কাৰণ এই প্ৰকৃত শব্দটোৱে বহু অৰ্থ বহন কৰে জন্ম দিলে কেৱল পিতৃ মাতৃ হৈ নাযায় প্ৰকৃত পিতৃ মাতৃ হ'বৰ কাৰণে বহু কষ্ট বহু ত্যাগ স্বীকাৰ কৰিবলগীয়া হয় যোৱা পৰহি যিটো মৃন্ময় হত্যাকাণ্ড হৈ গ'ল সকলোৱে গম পাইছে গোটেই ফেচবুক তোলপাৰ হৈ আছে বহুতে বহু কথা কৈছে নিজৰ মাকেও এনেকুৱা কৰিব পাৰেনে নিজৰ পিতৃও এনেকৈ নিজৰ সন্তানক এৰি যাব পাৰেনে হয় সকলো সম্ভৱ এই পৃথিৱীত বিশেষকৈ কলি যুগৰ পৃথিৱীখনত কাৰণ মই ক'লোৱেই যেনেকৈ স্কুললৈ গ'লেই তাক ছাত্ৰ নবোলে মন্ত্ৰ ল'লেই তাক শিষ্য নবোলে ঠিক তেনেকুৱাকৈ জন্ম দিলে কেৱল মাতৃ হৈ নাযায় পিতৃ হৈ নাযায় জন্মৰ পিছৰ যিখিনি দায়িত্ব সেই দায়িত্বখিনি সম্পূৰ্ণৰূপে পালন কৰিলেহে এজনী মাতৃয়ে মাতৃত্ব অৰ্জন কৰিব পাৰে হয় হয়তো সেই মৃন্ময়ৰ সেই মাকজনীয়ে সেই মাতৃত্বৰ যোগ্য নাছিল নহ'লেনো কোনোবাই নিজৰ সন্তানক এনেকৈ হত্যা কৰিব পাৰেনে কেৱল নিজৰ স্বাৰ্থৰ কাৰণে কেতিয়াও নোৱাৰে সেয়া মাতৃত্বৰ মানসিকতাই নহয় মাতৃত্ব হ'ব লাগিলে কেৱল যে জন্ম দিলেই হ'ব তেনেকুৱা নহয় মাতৃসুলভ মনটো আমাৰ নিজৰ ভিতৰত থাকে কেতিয়াবা এনেকুৱা কিছুমান উদাহৰণো দেখা পোৱা যায় যিয়ে হয়তো নিজে জন্ম দিয়াৰ সুখকণ ল'ব পৰা নাই কিন্তু এটা সন্তান তুলি লৈ সম্পূৰ্ণ দায়িত্ব পালন কৰি ডাঙৰ দীঘল কৰি নিজৰ মাকৰ নিচিনাকৈ মৰম দিছে ভাল পোৱা দিছে গতিকে এই যিটো ঘটনা হৈ গ'ল বা এনেকুৱা যিবোৰ ঘটনা ঘটি থাকে সেই ঘটনাবোৰত আমি মাতৃত্বৰ কথাটো এনেই টানি আনি পেলাই মাতৃ নামৰ যিটো সংজ্ঞা মাতৃ নামৰ যিটো শব্দ সেই শব্দটোক অপমান নকৰাই ভাল কাৰণ আমি সকলোৱে জানো অপৰাধী সদায় অপৰাধী এজনী প্ৰকৃত মাতৃ কেতিয়াও অপৰাধী হ'ব নোৱাৰে আৰু লগতে যেনেকৈ পেহেলগামৰ ঘটনাটোক লৈয়ো মই এটা পোষ্ট দিছিলোঁ সেই প'ষ্টটোত এনেকুৱা হৈ গ'ল লাষ্টত ইছ্যু হৈ গ'ল হয়তো বহু কিছুমানে মোৰ পষ্টত ৰিপৰ্ট মাৰিছিলে সহ্য কৰিব নোৱাৰি কথাখিনি কাৰণ মই কৈছিলোঁৱেই যে দেখাত মানুহৰ নিচিনা হ'লেই নহ'ব যিবোৰ প্ৰবৃত্তি থাকে মানুহৰ সেই প্ৰবৃত্তিবিলাক যদি অসু আসুৰিক হয় অসুৰৰ নিচিনা হয় তেতিয়াহ'লে সেইজন কেৱল দেখাতহে মানুহ ভিতৰি কিন্তু মানুহ নহয় অসুৰৰ পৰা জন্ম পোৱা এটা আত্মা বুলি ক'ব লাগিব গতিকে সেই হত্যাকাণ্ডটো হৈ গ'ল যে আমি সকলোৱে বহুত দুখ পাইছোঁ কেনেকুৱা আৰু নহওক সেইটোৱে বিচাৰোঁ কিন্তু যিহেতু কলি যুগ গতিকে কেতিয়া কি হৈ থাকে একো ঠিক নাই কিন্তু মনটো ভাল লাগিবৰ কাৰণে মই কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ধন্যবাদ